হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আজি মই এটা নিউ ৰেচিপি ট্ৰাই কৰিছোঁ। আপোনালোকেও ট্ৰাই কৰি চাবচোন, বহুত টেষ্টি হৈছে। এয়া মই 2টা আলু স্লাইচ কৰি কাটি লৈছোঁ। এতিয়া নিমখ, হালধি আৰু জলকীয়াৰ গুড়ি অকণমান দি মেৰিনেট কৰি ল'ম। আৰু ইয়াত পেন এখনত তেল দি ফ্ৰাই কৰি লৈছোঁ। আলুখিনি প্ৰায় 50% মান ফ্ৰাই হোৱাৰ পিছত উলিয়াই থৈ দিম। আৰু চেম পেন এখনত মই গোটা গৰম মছলা দিছোঁ। 2 মিনিটমান ফ্ৰাই কৰি ল'ম। তাৰপিছত চপ কৰি থোৱা পিঁয়াজ দিছোঁ, আদা নহৰুৰ পেষ্ট দিছোঁ। এতিয়া অকণমান ভাজি লৈ তাৰ ওপৰত চপ কৰি থোৱা বিলাহী দিছোঁ। তাৰ ওপৰত নিমখ আৰু কিটচেনত থকা অল বেছিক মছলাখিনি দিলোঁ। মই ইয়াত অকণমান চয়া চচ দিছোঁ, আপোনালোকে স্কিপো কৰিব পাৰে। এতিয়া মই অকণমান পানী দি ভালকৈ ভাজি ল'ম। প্ৰায় 2-3 বাৰমান পানী দি ভাজিম। ইয়াৰ ওপৰত মই দৈ দিছোঁ। দৈখিনিত মই অকণমান চেনি মিলাই দিছোঁ, যিহেতু টেঙা দৈ লৈছিলোঁ আৰু বিলাহীও দিছোঁ। বেছি টেঙা হৈ যাব, সেইবাবে মই চেনি দিছোঁ। এতিয়া ফ্ৰাই কৰি থোৱা আলুখিনি ওপৰত দি দিছোঁ। অকণমান লৰাই দিম। এতিয়া ওপৰত অকণমান পানী দিছোঁ, ভালকৈ সিজিবৰ বাবে। 100% কুক হৈ যাব এতিয়া। এয়া 2টা কণী বইল কৰি থৈ দিছিলোঁ, স্লাইচ কৰি কাটি ওপৰত দি দিছোঁ। অকণমান লৰাই দিম। এয়া ওপৰত 2টা কেঁচা জলকীয়া ফালি দিছোঁ। এনেকৈ দিলে মানে তৰকাৰীখন খাবলৈ বহুত সোৱাদ হয়। এয়া মই লাষ্টত দিছোঁ আলুৰ দম মছলা। মোৰ তাত আছিল বাবে দিছোঁ, আপোনালোকে নিদিলেও কথা নাই। হৈয়ে গ'ল আমাৰ আলু আৰু কণীৰ ৰেচিপি। এয়া ওপৰত পিঁয়াজৰ পাত কাটি দিছোঁ। এয়া ৰেডি হৈ গ'ল। খাবলৈ বহুত সোৱাদ হৈছিলে। এইফালে পুৰি বনাই লৈছোঁ। ইমান ধুনীয়া ফুলিছে পুৰিকেইখন। আপোনালোকে এনেকৈ ইভিনিং স্নেক্সত বনাই খাব পাৰে। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ মোক ছাপোৰ্ট কৰিব। আৰু এইটো মোৰ নিউ ইউটিউব চেনেল হয়, কিবা যদি ভুল হৈছে আপোনালোকে মোক জনাই দিব। আৰু ভাল লাগিলে লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই।